ভালকে নাহিলে এয়া আমি ৰাতিপুৱা ওলাইছো হাফলঙলে কিনকিনিয়া বৰষুণ চলি আছে ৰাতিপুৱা 5:30 হৈছে এয়া আমি জাষ্ট ষ্টাৰ্ট দিছো বাটে বাটে দেখাই যাম আজি হাফলঙত থাকিম কাইলে আমি যাম চেকাল বাইপাছ পাইছো এতিয়া আমি লামডিং ফালে যাম সোমাই কি ভাবি নামটো নাজানো মুঠতে লামডিং পাম আৰু একো নেটৱৰ্ক নাই এটা সিমতো নেটৱৰ্ক নাই এইয়া আমাৰ মৃগাংগ এইফালে দাদাই চলাই আছে কেনেকুৱা লাগিছে ভিউটো দেখিছে কি ধুনীয়া আৰু হাফলঙলৈ 113 কিলোমিটাৰ পাই আছো আৰু 62 কিলোমিটাৰ আছে হাফলং মাইবং 17 মাইবং কছাৰী ৰাজধানী মাইবং এই গাইজ আমি গৈছো ৱাও what a view গাইজ আমি আহি উপস্থিত হৈ গ'লো দেখা পাইছে এয়া দেৱাশিষ এইটো মৃগাংগ এয়া অৰ্ণৱ দা আমাৰ লগত আছে আমি আহি পাইছোঁ ফাইনেলি বাৰ্ড ৱাচিং টাৱাৰত এইটোৱে সেইটো জেগা য'ত চৰাইবিলাক আহি ছুইচাইড কৰে গাইজ ভিউ চাওক একবাৰ ইয়াতে আচলতে ছুইচাইড নকৰে লাইটৰ পোহৰত এট্ৰেকশ্যন হৈ আহি ইয়াতে বাৰ্ডবিলাক খুন্দা খাই মৰে এয়া অৰ্ণৱ দা আহি বহুত কঠিন জাৰ্ণি এটা কৰিছে বহুত ৰাস্তাটো কমপ্লিকেচি আছে এয়া দেৱাশিষ এই কেনেকুৱা লাগিছে মোবাইলটো পৰিলে ভাল লাগিব টাইলছখনো বগা আহক আহক এফালে আহক এয়া আমি ক'ত পাইছোঁ জাতিংগা ইয়াতে বাৰ্ডে ছুইচাইড কৰে আৰু কোনোবা মানুহে মন গ'লেও জঁপিয়াই দিব পাৰে তললৈ ডাইৰেক্ট ছুইচাইড আমি আহি পাই গৈছোঁ এথেনিক ভিলেজ এয়া এণ্ট্ৰি কৰিবলৈ লৈছোঁ কি হয় নাজানো টিকেট চিষ্টেম নে কি সুধিব লাগিব এয়া এথেনিক ভিলেজৰ ফালে সোমাই আহি আছোঁ এইবিলাক কোনে মাতি আছে নাজানো আজিলি নে কি বৰ দুৰ্গম ৰাস্তাবিলাক আহিলে ভয় লাগি যাব এয়া আহিছোঁ ইহঁত দুটা খোজকাঢ়ি আহিছে গাড়ীত লোড নলয় এইখন এথেনিক ভিলেজ এই ভিলেজৰ এণ্ট্ৰি পইণ্ট গেট আমি সোমাই যাওঁ এয়া আহি আছে মৃগাংগ দেৱাশিষ এয়া অৰ্ণৱ দা আমি গৈ আছোঁ একফালৰ পৰা চাই যাওঁ কি আছে বহুত ধুনীয়া ভিউ বহুত ধুনীয়া বহুত নিৰিবিলি পৰিৱেশ আমি এইফালে এথনিক ভিলেজৰ দেখাই আছোঁ আপোনালোকক বহুত বেছি একো হেৰি নাই কিন্তু চাফা নিৰিবিলি এটা ধুনীয়া পৰিৱেশ এজন কাৰ্বি চাওক কিং হাই প্ৰত্যেকটো কটেজতে নাম দিয়া আছে এজন এজন ৰিপ্ৰেজেণ্টেটিভৰ নামত এয়া দেখা পাইছে খেলমা ষ্টেচুবিলাক বৰ ধুনীয়া বনাইছে কিন্তু কটেজবিলাক অকণ বেয়া হৈ গৈছে শ্লিপি এৰিয়া কটেজ দেখা পাইছে আহিলে ভাল লাগি যাব বহুত নিৰিবিলি পৰিৱেশ ডিমা হাছাও ৱাও বহুত পালোৱান দেই এথনিক ভিলেজৰ পৰা কেনেকুৱা লাগিলে বঢ়িয়া বঢ়িয়া কিন্তু ইমানো ঘৰবোৰ ভাঙি চিঙি গৈছে হ'লেও চাবলৈ নিৰিবিলি এটা জেগা আৰু বহুত বেছি ডাঙৰ এৰিয়া নহয় দাদা একদম বহুত কষ্ট হৈছে পেটটোও কষ্ট পাইছে ভিলেজৰ ঠিক কাষতে এটা ধুনীয়া ৱাটাৰফল আছে সৰু এতিয়া কিন্তু পানীৰ স্পীড বহুত মৃগাংগ পানী অলপ উৰাই দিয়া এয়া আমাৰ বাবুৱা গৈছে পানী দি মুখ ধুইছে চাই ভিউটো কিমান তলৰ পৰা উঠি আহিছে এয়া ফাইনেলি হাফলং টাউনত সোমাইছোঁ আৰু
টাউনলৈ অলমষ্ট 2.5 কিলোমিটাৰ আছে ভিউ পইণ্ট চাওক এয়া ফাইনেলি হাফলঙত এণ্টাৰ হৈছোঁ টাউন চিধা যাব লাগিব নে এইফালে যাব লাগিব চিধা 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 এয়া ফাইনেলি আহি আছোঁ মেইন টাউন এইটো ভগৱানৰ মন্দিৰ এটা আছে বিষ্ণু মন্দিৰ মেইন হাফলং টাউন শ্বিলঙৰ নিচিনা লাগিছে টাউন আম্বেদকাৰজী এটা ষ্টেচু বনাই থৈছে জয় ভীম ভীমৰাও আম্বেদকাৰ এয়া চাৰ্কিট হাউচ ফাইনেলি আহি আছোঁ আমি চাৰ্কিট হাউচৰ ভিউ পইণ্ট এইফালে আমি যাব লাগিব আহিলে গম নাপায় বৰ এটা In 100 meters, turn right. চাৰ্কিট হাউচ এইটো অঁ চাৰ্কিট হাউচ ভিউ পইণ্ট চাব আহি আছোঁ গাইজ এয়া চাৰ্কিট হাউচ ভিউ পইণ্ট পাই গৈছোঁ আমি তাৰ ভিউ চাওক কি ধুনীয়া চাওক এবাৰ পূৰা এণ্টায়াৰ ভিউটো দেখাই দিছোঁ চাৰ্কিট হাউচ ভিউ পইণ্ট ইয়াতে আহি থাকে আৰু এটা মেইন ভিউ পইণ্ট আছে মই ভিউ পইণ্টটোৰ ফালে গৈ আছোঁ ভিউ পইণ্ট ইয়াৰ পৰা এটা ভিউ দেখিবলৈ পাব বহুত ধুনীয়া লাগিব ইটছ জাষ্ট অছম গাইজ বহুত ধুনীয়া বতাহ মাৰি আছে একদম দিনৰ টাইমত আহি পাইছোঁ সেইকাৰণে অলপ ৰ'দটো বেছি অৰ্ণৱ দা বেলেগ পজ দি আছে মিগাংগৈ পজ দি আছে দেৱাশিষ এইফালে কেমেৰামেন বহি একদম পূৰা কেমেৰামাৰ বিজি এইটো ভিউ পইণ্টটো ভাল লাগিছে নাই মিগাংগ বোলে ইয়াতে চাইল্ডহুড মেমৰি আছে মনত পৰিছে কাবালে মই নাজানো তেওঁ ক'ব ভিউ পইণ্ট গোটেই টাউনখন দেখি থাকে একদম হাফলং টাউনৰ মাজত ইয়াতে ক'ৰবাত মিগাংগৰ আগৰ পুৰণা স্কুলখন আছে মিছ কৰিছে এই আমাৰ মিগাংগৰ সন্মুখত এইটো এটা চাৰ্চ টাউনৰ মাজতে আছে হাফলং টাউন এতিয়া পানীমূৰ পাব হৈ গ'লহি কেনেকুৱা লাগিছে অৰ্ণৱ দা দেৱাশিষ ভাল লাগিছে এতিয়া ইয়াৰ ভিউটো আমি দেখাম পোৱাৰ পিছত আৰু ভাল লাগিব থেংক ইউ পাই গৈছোঁ ফাইনেলি পাৰ্কিং কৰিলোঁ গাড়ী পানীৰ কোৱালিটি চাওক কি ধুনীয়া ব্লু অসমতো এনেকুৱা ধুনীয়া কালাৰৰ পানী দেখিবলৈ পোৱাটো বহুত সৌভাগ্য আপুনি এবাৰ চাওক গৈ আছোঁ আমি লাহে লাহে তললৈ ষ্টেপ বাই ষ্টেপ দেখাই যাম বা পানীৰ ফ্ল' চাওক আৰু কালাৰ চাওক ইমান ব্লু কালাৰ ৱাটাৰ আৰু ফ্ৰেছ ৱাটাৰ অসমত দেখিবলৈ পোৱাটো বহুত টান এয়া দেৱাশিষ মিগাংগত গৈ আছে আমি চব যাম পানী দেখা পাইছেনে একদম ব্লু এতিয়া আমি আহি পাইছোঁ এতিয়া আমি ব'টিঙত যাম দেখা পাইছে আপোনালোকে নামি আহি আছোঁ তালৈ যাম কিন্তু পানীৰ স্পীড আৰু হেৰি চাওক কি ধুনীয়া ক্ৰিষ্টেল ক্লিয়াৰ ব্লু ৱাটাৰ ৰেডি হৈ গৈছোঁ অৰ্ণৱ দাই প্ৰথম উঠিবলৈ লৈছে নাৱত আমি এনেকৈ যাম কাষেদি পানীৰ স্পীড চাওক এইটো মিগাংগ গৈ আছে গাইজ ইয়াৰ পিছত দেৱাশিষ যাব দেৱাশিষ ভিডিঅ' বনাই আছে আমি বহুত ষ্টাৰ্ট কৰি দিছোঁ মোৰ পিছফালে দাদা আছে এয়া ইয়াতে মোবাইলটো পৰিলে অলপ ৰিক্স আছে কিন্তু পানীৰ কালাৰ চালে আপুনি আচৰিত লাগি যাব পানী চাওক কি ধুনীয়া কালাৰৰ পানী গাইজ বঢ়িয়া লাগিছে কিন্তু অসমতো ইমান ধুনীয়া ক্ৰিষ্টেল পানী আৰু তাৰ স্পীড চাওক ফলটোৰ স্পীড চাওক ৱাও ধুনীয়া ভিউ বা পানীৰ হেৰি চাওক কি কম কি ধুনীয়া ভিউ আৰু আমাৰ পিছফালে চাবনে আগফালে চাব অৰ্ণৱ দাক চাবনে চবৰে মুখত হাঁহি অৰ্ণৱ দা খালি মুখত ঘাম বেলেগ একো নাই ভয় কৰি আছে মানুহজনে वाओ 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 पीछे देखिए